গুৱাহাটী বিশ্ববিদ্যালয় চাওঁতে চাওঁতে ভাগৰ সদা তুতি বসন্ত নীলা সেউজীয়া হৈ জীপাল সপোন সোণালী সময় এতিয়া ইশ উঠালুঠীয়া হৈ পকী ইহৰিব ধৰিছে। পৰ ৰূপলে আমাৰ বিশাল যাত্ৰা, কাৰ কথা কওঁ, কাক সোঁৱৰিম, কাক পাহৰিব পাৰিম, সপোন সপোন লাগিব বিগত দিনবোৰ, কষ্টব ধেমালিব মন অথ সকলো যেন সজীৱ বাস্তৱ। আজি মোৰ হোষ্টেলৰ সকলোতকৈ আপোন ভাতৃ, সকলো কথা পাতিব পৰা তোৰ লগত, পাৰ কৰা সকলো সময় হৈ ৰ'ব সজীৱ সতেজ তথা শুনা স্মৃতি। একেলগে একেটা ৰুমতে পঢ়া খোৱা নিশাৰ জালুকবাৰীৰ সেই মাদকত সকলোবোৰ আছিল অতুলনীয়। সেই যে ভাৰ্চিটি উইকৰ দিনবোৰ, কৰাজ ড্ৰামা ৰেলীৰ বাবে ব্যস্ত হোৱা সময়বোৰ সকলোৰে মনত থাকিব। জয়শ্ৰী, স্বনিষ্ঠা, ঋষি, কৌশিক, অপৰাজিতা সকলোৰে প্ৰচেষ্টাত আমি কৰাজ গাইছিলোঁ। সজীৱ স্মৃতি হৈ খুন্দিয়াই থাকিব আমাৰ মনৰ মাজত। আত্মীয়তাবোৰে যে কেনেদৰে গঢ় লৈ উঠিছিল ঋষি ভাতৃ প্ৰাঞ্জল দা প্ৰচদা কৌশিকহঁতৰ লগত, সকলোবোৰ কামতে সহায়ক হৈ একে পথৰ যাত্ৰী হোৱা এইখিনিতে নাম ল'ব লাগিব অংকুৰ ভাতৃৰ। বাস্তৱ দৈনন্দিন জীৱনত সদায় সহায়ক হোৱা ভাতৃৰ ওপৰত আছে অজস্ৰ কামনা তথা অজস্ৰ আস্থা। অনুপক দিব লাগিব সকলোতকৈ ডাঙৰ কৃতজ্ঞতা তথা মৰম। সদায় হোৱাটছএপ গ্ৰুপত ট্ৰল হোৱা, সকলো সহ্য কৰা, কাকো বেয়া নোপোৱা অনুপৰ নিচিনা বন্ধুসুলভ মনটো বিচাৰি সদায় সৰি থাকিল অনাগত সময়ৰ দিন অনুপ। সদায় এনেকৈ থাকিবি ভাতৃ, শুভকামনা যাচিলে আমাৰ ডিয়াৰ ৰক্তিম। এমটেকৰ প্ৰথম প্ৰথম অৱস্থাত একেখন বেঞ্চতে বহি ক্লাছ কৰা বন্ধু, ইয়াৰ পাছতে আহিল আমাৰ এনাৰ্জেটিক দেৱু, হেণ্ডচাম ল'ৰা কি ক'ম, যিয়ে বেছিভাগ ডিপাৰ্টমেণ্টৰে চিনাকি ছোৱালীৰ চিনাকি নামেই কৃষ্ণচূড়াৰ দেৱাশীষ ফুকন। লক্ষ্যদা মনত এতিয়া আকুলতা দুখ কঢ়িয়াই যাত্ৰাপথ বিলীন কৰা সেই ল'ৰাটো বহুত ধেমালি কৰোঁ, জানি বুজি কথা কওঁ, সকলো সময়ৰ অতি মাদক। বিলীন কি কম তোৰ কথা ক, তোক বহুত কামোৰ দিব পাৰোঁ, আপোন বুলি ক'ব পাৰোঁ, যিকোনো কথাৰ মহলাও মাৰিব পাৰোঁ। ইউনিভাৰ্চিটিৰ ইচি ডিপাৰ্টমেণ্টৰ চাৰিবেৰৰ মাজত তই মতা পিডি পিডি মাতটো আৰু মই তোক মতা বিডি বিডি শব্দৰ উচ্চাৰিত ধৰিটো মনৰ মাজত সদায় জোকাৰি থাকিব একোটা স্মৃতি আদি ৰেখা হিচাপে। মন গ'লে আমি যে গুচি যাওঁ, পল্টন বজাৰত গৈ যে নাৰিকল খাই খৰি ফুৰোঁ, ধ্ৰুৱ অভিষেক ঋতুপৰ্ণা বিদি তহঁতৰ লগত পাৰ কৰা সেই একো একোটা সময় সঁচাকৈ আছিলে মনোমোহা, মনো চঞ্চল। ধ্ৰুৱৰ কথা কি কওঁ, টেনশ্যন থাকিলেও যে চিকেন খাবলৈ নেলাগে। শিৱমটো বহুদিনৰ চিনাকি, দাদা ভগ্নীৰ সম্পৰ্ক, একেলগে আমি কৰা এংকৰিং, কালচাৰেল ফেষ্টৰ ডিছকাশ্যন, এইবোৰে আস্থা বঢ়াই আনিছিল তাইৰ ওপৰত। ৱাল মেগাজিন, এইখনেই আমাৰ ৱাল মেগাজিন, বহুত কষ্টসাধ্য কৰি বনোৱা এইখনত সহযোগিতা আগবঢ়াইছিল প্ৰতিজনী মোৰ লগ পঢ়িয়া বান্ধৱীয়ে। কুন্তলা, ছয়বছৰীয়া যাত্ৰা পথৰ ৰীতি চিনাকি নাম, দীক্ষিতা দাস শৰ্মা, হিমাশ্ৰী, জেচমিন, ভেলেণ্টিনা, নীলাক্ষী, জ্যোতিস্মিতা, মৰম সুনাম খনিয়েতি লৈ ফুৰা মিতালী, সৰু সৰু মিঠা কথাৰে ধুনীয়া বৰণৰ জিলিকি থকা প্ৰিয়ংকা কৌশিক, সকলো সময় বিন্দাজ থকা হাঁহি থকা শোভা, তোমালোকৰ দৰে সকলোৰে লগত স্মৃতি হৈ ৰোৱা এটি এটি দিন পাহৰণিৰ গৰ্ভত পেলোৱা বহুত কষ্টকৰ হৈ পৰিব, বহুত কষ্টকৰ।
জ্যোৎস্না আৰু সুধাংশু, সেই যে ৰাতি মাতি চিকেন খাবলৈ দিয়া, ভঙা ভঙা অসমীয়া কথা কোৱা, তহঁত সদায় সজীৱ হৈ থাকিলি মন দাপোনৰ এটি এটি নিভৃত গুণ, দুটি উখলা দুইটা এটোপাৰ, এটা খেলত আনটো ডিপাৰ্টমেণ্টত, সদায় হাঁহিৰ খোৰাক চুকোৱা, ছিৰিয়াছ ডিছকাশ্যনত ভাগ লোৱা, বিদু পল্লৱ তহঁতৰ লগত পাৰ হোৱা, প্ৰতিটো সময় স্মৃতি দি যাব মনৰ মাজত হিনো দেহাবিলি, তাহানি যে আমি মনৰ জোৰত সকলোৱে মিলি বনভোজ খাই আহিছিলোঁ মেঘালয়ৰ নীলা নীলা পাহাৰৰ মাজত, চুই চাই সাৱতিছিলোঁ শুকুলা ডাৱৰ দুবাহুৰ মাজত, অলিক অলিক লগা অতীতৰ সেইবোৰ আছিল মিঠা মিঠা সপোন সপোন চলিবলৈ, চাওঁতে চাওঁতে দুটা অপচৰে বাগৰ সলালে, আৰু দুদিন পাছত আমি জানো নাজানো ক'ত থাকিম, লগ পাওঁ নে নাপাওঁ, দুটি বছৰত সকলোৰে বহু নানা অভিজ্ঞতা, তিতা মিঠা দুখ সুখ মৌনতা, শেষত সকলোকে জনাইছোঁ আগন্তুক অনাগত দিনৰ অনেক শুভকামনা, সকলো সুখী হওক, জীৱন জয়ী হওক, বিদায় পৰত সৰা শেৱালি বুটলি কিনো পাবা, সময় সোঁৱৰণি লিখিলা পা, জীৱনে মাথো কৈ যায় সময় সোঁৱৰণি লিখিলা পা, খিৰিকীৰ সিটো পাৰে ৰৈ আছে আমালৈ ধুনীয়া পৃথিৱী জীৱন, জীৱনৰ